Namaskar. এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 20 মাৰ্চ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ যুগুতোৱা হৈছে। আৰু নিতৌ এই ধৰণৰ খবৰসমূহ চাই থাকিবলৈ আমাৰ চেনেলটোক ছাবস্ক্রাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি দিব। গতিকে আহকচোন আজি ভিডিঅটো আৰম্ভ কৰোঁ। এই মুহূৰ্তত জনাইছোঁ এক জৰুৰী খবৰ, এটা বিগ ব্ৰেকিং নিউজ। কিয়নো চৰকাৰী স্কুলৰ ছাত্ৰীক প্ৰতিমাহে দিব 1000 টকা। হয় দৰ্শকসকল, দেশৰ ছাত্ৰীসকলৰ বাবে এটা ভাল খবৰ। তামিলনাডুৰ চৰকাৰে বিদ্যালয়ৰ ছাত্ৰীলৈ প্ৰতিমাহে ধন আগবঢ়াব। প্ৰতিমাহে প্ৰতিগৰাকী ছাত্ৰীক দিব 1000 টকা। হয় দৰ্শকসকল, ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীৰ ছাত্ৰীৰ একাউণ্টত জমা হ'ব 1000 টকা। তামিলনাডুৰ বিত্তমন্ত্ৰী পি টি ৰাজনে বাজেট অধিৱেশনত ঘোষণা কৰে এই কথা। দেশখনৰ 6 লাখ ছাত্ৰী ইয়াৰ পৰা উপকৃত হ'ব বুলি মন্তব্য কৰে। ৰাজ্যৰ 6 লাখ পৰিয়ালে মাহে লাভ কৰিব 1250 টকা। কিন্তু কোনে কোনে পাব এই ধন জানোৱা হওক সবিশেষ। ৰাজ্যখনৰ লাখ লাখ পৰিয়ালে লাভ কৰিব চৰকাৰী ধন। দেশৰ 6 লাখ পৰিয়াললৈ ভাল খবৰ দিলে চৰকাৰে। ৰাজ্যখনৰ লাখ লাখ পৰিয়ালে প্ৰতিমাহে লাভ কৰিব 1250 টকাকৈ চৰকাৰী ধন। প্ৰতিমাহৰ 10 তাৰিখে লাভ কৰিব এই ধন। অৰুণোদয় আঁচনিৰ অধীনত এই ধন লাভ কৰিব পৰিয়ালসমূহে। কিয়নো বৃদ্ধি কৰা হৈছে অৰুণোদয় আঁচনিৰ ধন। 1000 টকাৰ পৰিৱৰ্তে 1250 টকাকৈ লাভ কৰিব হিতাধিকাৰীয়ে। নতুনকৈ 6 লাখ পৰিয়ালক অৰুণোদয় আঁচনিৰ ধন প্ৰদান কৰিব চৰকাৰে। হয় দৰ্শকসকল, পুনৰ এবাৰ নতুন হিতাধিকাৰী অন্তৰ্ভুক্ত কৰা হ'ব এই অৰুণোদয় আঁচনিৰ অধীনত। আৰু লগতে 50 ইউনিট বিদ্যুতৰ বাবে অতিৰিক্ত 250 টকা ৰাজসাহাৰ্য দিব চৰকাৰে। ৰাজ্যিক বাজেটত বৃহৎ গোহণা কৰিছে ৰাজ্যৰ চৰকাৰে।